অন্ধবিশ্বাস দূৰ কৰা মানসেৰে সমাজলৈ ওলাল পূৰবী বৰুৱাৰ সহযোগ অসম। সমগ্ৰ ৰাজ্যখনত দেখা দিয়া ডাইনী হত্যা, খোপা ধৰা, বেজ বেজালি ইত্যাদি অন্ধবিশ্বাসৰ সৈতে যুঁজিবলৈ আগবাঢ়ি আহিল এগৰাকী মানৱ দৰদী শিক্ষিতা যুৱতী, জনপ্ৰিয় উপন্যাসিক সাংবাদিক পূৰবী বৰুৱা। 2015 চনৰ পূৰবী বৰুৱাৰ নেতৃত্বত ৰাজ্যখনৰ বিভিন্ন জিলাৰ এখন সুস্থ নিকা সমাজ গঢ়াৰ লক্ষ্যৰে গঠন হৈছিল সহযোগ অসম নামৰ এটি স্বেচ্ছাসেৱী সংগঠন। উক্ত সংগঠনটোৰ উদ্যোগত ৰাজ্যখনৰ বিভিন্ন ঠাইৰ লগতে 1 অক্টোবৰৰ পুৱা 10 বজাৰ মৰিগাঁও জিলা ভোৰবন্ধাত এই সংস্থাটোৱে এখন সুস্থ নিকা সমাজ গঢ়াৰ লক্ষ্যৰে ঈশ্বৰ, বিজ্ঞান, মানৱতা আৰু বাস্তৱতা নামৰ এক বিশেষ সজাগতা সভা আয়োজন কৰিছে। উক্ত সজাগতা সভাত উপস্থিত থাকে সহযোগ অসমৰ অধ্যক্ষা পূৰবী বৰুৱা, বিশিষ্ট লেখিকা ইনু শৰ্মা, কোষাধ্যক্ষ পৰশমণি কাকতি, সদস্য টংকেশ্বৰ কলিতাসহ ভোৰবন্ধা গাঁৱৰ জ্যেষ্ঠ ব্যক্তিসকলৰ লগতে গাঁওখনৰ প্ৰায় অৰ্ধশতাধিক পুৰুষ মহিলা। ভাষণ প্ৰসংগত বিশিষ্ট ঔপন্যাসিক সাংবাদিক সাংবাদিক ৰোহিণী শৰ্মা বঁটাপ্ৰাপ্ত 2017 তথা সহযোগ অসমৰ অধ্যক্ষা পূৰবী বৰুৱাই ঈশ্বৰ, বিজ্ঞান, মানৱতা, বাস্তৱতাৰ ওপৰত ৰাইজক সুন্দৰকৈ ব্যাখ্যা আগবঢ়োৱাৰ লগতে অন্ধবিশ্বাসৰ বলি ডাইনীৰ সম্পৰ্কেও ৰাইজৰ আগত ব্যাখ্যা আগবঢ়ায়। কথাও আমাৰ শুনে তেওঁলোকে, পিছত আমাৰ লগত কানেকশ্যন মানে সংযোগো ৰাখি থাকে। আৰু কিন্তু এইবিলাক ঘটনাত আমি কিছুমান সমস্যাৰ সন্মুখীন হওঁ, যেনে ধৰি লওক আৰ্থিকভাৱেতো আমি সেইটো পাওঁৱেই, আৰ্থিক সমস্যাটো সন্মুখীন হওঁৱেই। তাৰোপৰি যেতিয়া এইবিলাক কাৰণত আমি ওলাই আহোঁ তেতিয়া প্ৰশাসনেও আমাক তেনেকৈ ধৰি লওক কিছুমান ক্ষেত্ৰত আমাক, আমি কেতিয়াও নিবিচাৰোঁ কিন্তু আমাক চাপৰ মানে পুলিচ বা প্ৰশাসনৰ তেনেকুৱা আমাক কিছুমান দৰকাৰ হৈ পায় পৰে। তেনেকুৱাবিলাক কিছুমান ক্ষেত্ৰত আমি কিছুমান ঠাইত আমি তেনেকুৱা সমস্যাৰ সন্মুখীন। মৰিগাঁৱত আমি লাওভুৰুংগা গাঁও নেকি সেইখনত গ'লোঁ, তাৰপৰা ভঁৰালটো আৰু ভোৰবন্ধা এই তিনিখন গাঁৱত আমি আমি আচলতে এতিয়া 2015 চনত আমাৰ এইটো গ্ৰুপ জন্ম হৈছিলে। তাৰপৰা 2015 চনৰে নৱেম্বৰ মাহৰ পৰা সেইটো সময়ত খুব ডাইনী কেছবোৰ হৈ আছিলে, সেই বছৰটোতে হৈছিলে। আৰু আমি সেইকাৰণে আমাৰ যিহেতু মানৱতাৰ হকে আমি কাম কৰা অনুষ্ঠান, আৰু আমি তেতিয়াৰ পৰা অন্ধবিশ্বাস আৰু ডাইনী নিৰ্যাতনৰ বিষয়ে কাম কৰিবলৈ আৰম্ভ কৰিলোঁ। আৰু আমি কাম কৰোঁতে আমি তেতিয়া ভাবিলোঁ যে আমি যদি অকল তেওঁলোকে যিসকলে, কাৰণ বিশেষকৈ এইবিলাক জনজাতীয় অঞ্চলসমূহত বেছি হৈছে, চাহ জনজাতিয়ে হওক বা মিচিং, বড়ো বা এনেকুৱা যিখিনি অঞ্চল সেইবিলাকত খুব বেছি হৈ আছিলে। আৰু তেতিয়া আমি ভাবিলোঁ যে আমি তেওঁলোকৰ পৰম্পৰাক যদি শ্ৰদ্ধা নকৰাকৈ যদি আমি গৈ কওঁগৈ যে নাই ভগৱান, কাৰণ তেওঁলোকৰ কৰম পূজা বা ইত্যাদি পূজাৰে আৰম্ভ হয় তেওঁলোকৰ, গতিকে আমি যদি কওঁ যে তেওঁলোকৰ এনেকুৱা একো নাই, এইবিলাক ঈশ্বৰ নাই, পূজা পাতল এইবোৰ সব মিছা, তেনেকৈ যদি আমি কৈ দিওঁগৈ তেতিয়া তেওঁলোকে আমাৰ কথা নুশুনিব, নামানিব। আনহাতে এই সভাতে বিশিষ্ট লেখিকা তথা সাংবাদিক ইনু শৰ্মায়ো অন্ধবিশ্বাসৰ সম্পৰ্কে উপস্থিত ৰাইজৰ আগত ব্যাখ্যা কৰে। মৰিগাঁৱৰ পৰা পুলিন কাকতি, ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম। পানী ৰুটি যোৱাৰ পিছত আশা কৰাটো খুব ক্ষীণ আশা হওক, আমি 90% আশা নকৰোঁ, কৰা বাবেই বা সকলোৱে বাবেই দিয়ে যে মই মই নিশ্চয় স্বাভাৱিক এতিয়া নিশ্চয় হ'ব আৰু।